মুক্তিৰ দ্বিতীয়টো দিনত মিশন চাইনাৰ সাকসেসফুল মিশন পুৱাতে জুবিন প্ৰেমীৰ মিশন চাইনা চাবলৈ দৌৰি দৌৰি ছবি ঘৰলৈ আগমন এয়া লক্ষীমপুৰৰ দৃশ্য বিশ্ব টকিজৰ চৌহদত মানুহ নহয় যেন গুড়ি পৰুৱাৰহে শাৰী লক্ষীমপুৰৰ একমাত্ৰ ছবিঘৰ বিশ্ব টকিজত চিনেমা নহয় যেন উৎসৱহে দিনত কোনো এখন অসমীয়া ছবিৰ পাঁচটাকৈ প্ৰদৰ্শনী এয়াই প্ৰথম ভাল লাগিছে আমাৰ অসমীয়া সিনেমা যে সকলোৱে এনেকে চাইছে বহুত ভাল লাগিছে আজি ছেকেণ্ড দিন বহুত মানুহ দেখিছো ভাল লাগিছে আমাৰ এনে টকা পইচাবোৰ খৰচ কৰি থাকো ন জুবিন দা সিনেমা কাৰণৰ কাৰণে যদি 100 টকা খৰচ কৰি চাব নোৱাৰো আমি কি অসমীয়া হয় আৰু শ্ব' আৰম্ভ হোৱাৰ প্ৰাক মুহূৰ্তত জুবিন প্ৰেমী দৰ্শকে ক'লে মিশন চাইনা নোচোৱালৈকে ঘৰত একো কামেই কৰিবলৈ মন নোযোৱা হৈছে কাম কৰিবলৈ মন নাযায় কালিৰ পৰা অকল চিনেমাখন চাবলৈ মন গৈ আছে কালি খুব ভিৰ হ'ল সেইকাৰণে আমি লাইন চাবি হ'লে চিনেমাখন চাবলৈ আহিলো গুৱাহাটী মহানগৰীটো পুৱাৰ পৰাই দেখা গ'ল জুবিন প্ৰেমীৰ ভিৰ ছবিঘৰত এয়া অনুৰাধা ছবিঘৰৰ দৃশ্য মই কালি টিকেট নাপালো তো কালি এক্সৰে চাওয়ার কাৰণে বহুত ইচ্ছা আছিল কাৰণে নাপালো তো আজি আহিছো আৰু ভাল হ'ব বুলি আহিছো কাউণ্টাৰত টিকট নাই অনলাইন বুকিঙৰ পিছত 2-3 দিন আগতে টিকেট সংগ্ৰহ কৰা দৰ্শক ইসকল কালি অনলাইন বুক কৰিছো আজি ডেটত কালি নাপালোৱে যোৱাকালি পোৱা নাছিলে অনলাইন পে কৰিছো যোৱাকালি আজি পাইছো আনহাতে শুকুৰবাৰে ছবিঘৰত মিশন চাইনাৰ মুক্তিৰ পিছত দিনটো গুৱাহাটীৰ বিভিন্ন ছবিঘৰত দৰ্শকৰ মনৰ খবৰ লৈ সন্ধিয়া দিল্লী পাইগৈ জুবিন গাৰ্গ পি ভি আৰত 7:50 মিশন চাইনাৰ প্ৰথমটো প্ৰদৰ্শনী বৰ ধুনীয়া চাৰপ্ৰাইজ দিলে আমাক জুবিন নাই সঁচাকৈ বহুত ভাল লাগিলে ভাল লাগিলে হঠাৎ জুবিন দা ওলাই গ'ল চাৰপ্ৰাইজ হৈ গ'ল হা আমাৰ আৰু দিল্লীবাসী এইসকল অসমীয়াৰ সৈতে মিশন চাইনা চাই জুবিনে ক'লে প্ৰথম দিনা অসমত ছবিখনে ব্যৱসায় কৰিছে 25 লাখ টকাৰ প্ৰথম দিনা কালেকশ্যন প্ৰায় 25 লাখ টকা ইট ইজ লাইক এটা চালমানৰ চিনেমা কৰিব পৰা নাই অসমত চ' আই ডিড ইট জুবিনৰ ঘোষণা অচিৰেই কলকাতাত মুক্তি দিয়া হ'ব মিশন চাইনাৰ বাংলা সংস্কৰণ সবতে ভাল দিল্লী বম্বে পুনে বেংগালোৰ আমি 4খন চিটিত কৰিছোঁ ইয়াৰ পিছত কেলকাতাত বেংগলী ভাৰ্জনটো ৰিলিজ কৰিম ইফালে দেশৰ সাংস্কৃতিক ৰাজধানী মুম্বাইটো জনপ্ৰিয় হৈছে মিশন চাইনা মুম্বাইৰ নিবাসী অসমীয়াসকলে মিশন চাইনা চাবলৈ গৈ উঠা চেলফি আপলোড কৰিছে ছচিয়েল মিডিয়াত শিল্পী দম্পতী ধ্ৰুৱ ফুকন শাশ্বতী ফুকন সংগীত শিল্পী উৎপল শৰ্মা আদি মুম্বাইবাসী অসমীয়াই উপভোগ কৰে মিশন চাইনা আৰু ফটো আপলোড কৰে ছচিয়েল মিডিয়াত এনেদৰে ৰাজ্যৰ সীমাৰ পৰিধিভেদি আগবাঢ়িছে মিশন চাইনাৰ মিশন এক নজিৰবিহীন ঘটনা অসমীয়া ছবিৰ ইতিহাসত লক্ষীমপুৰৰ পৰা বুবুল হাজৰিকা নতুন দিল্লীৰ পৰা প্ৰাঞ্জল প্ৰতিম দাস আৰু কেমেৰা পাৰ্চন বিপুল মজুমদাৰৰ সৈতে গুৱাহাটীৰ পৰা কাকলি বৰা প্ৰতিদিন টাইম